কি খবর তোমালোকৰ? খবৰ কেনেকুৱা কমেণ্টত জনাবা। আচ্ছা তা ভিডিঅ'লৈ আহিছোঁ আমি মোৰ চেনেল 1 2 3 গেং গেমাৰলৈ। তোমালোকে নিশ্চয় ভাবিছা কালি দিয়া ৰিডিম কোডটো মই মাৰিছিলোঁ আৰু কি কি ৰিৱৰ্ড পাইছোঁ তোমালোকক দেখাই দিবলৈ বিচাৰিছোঁ। ফাৰ্ষ্ট এইবোৰ ৰিৱৰ্ড পাইছিলোঁ, এই ডায়মণ্ড ৰয়েল ভাউচাৰ আৰু এই ৱেপন ৰয়েল ভাউচাৰ আৰু এই ব্ৰেফ এই দুটা হালধীয়া আৰু বগা টকান আৰু আৰু কি কি বস্তু দেখাই দিওঁ। জিপৰ স্কিনখন তোমালোকক দেখাই দিছোঁ, জিপৰ স্কিনখন হ'লে এইখন, জিপৰ স্কিনখন এইখন ভাল লাগিছে, জিপৰ স্কিনখন ভাল লাগিছে, ভাল লাগিছে বহুত। আৰু গ্লোবলৰ স্কিনখন চাই লোৱা, মই গ্লোবলৰ স্কিন লৈছোঁ, গ্লোবলৰ স্কিন এইখন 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 গ্লোবলৰ স্কিন এইখন চাই লোৱা। থেংক ইউ, বাই বাই।